দি হেৰি অফ কৰিবলৈ কৈছে আপোনাৰ এইটো কি অলপ কাটাৰ আছে কাটাখন এইটো কি কয় আপোনাৰ মানে ছাৰ্ভিচ চেণ্টাৰত লৈ যাবলৈ কৈছে অঁ তেনে আজিকালি মোবাইল ৰিটাৰ্ণ নহয় দিগদাৰ আছে দেই সাৱধান ছাৰ্ভিচ চেণ্টাৰ ডাইৰেক্ট ছাৰ্ভিচ চেণ্টাৰ গতিকে মই মোবাইলটো মোবাইল মই নিকিনা কথা ভাবি লৈছোঁ আৰু নাই ৱাৰেণ্টি চোৱাণ্টি চব পাবা ছাৰ্ভিচ চেণ্টাৰ তুমি চব পাই যাবা সেইটো এনেকুৱা চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই খালি কথাটো হ'ল কি তুমি অঁ অপেন বক্স কৰি মানে একদম বিৰাট দিগদাৰ হৈ গৈছে দেই মানে যদি কেনেবাকৈ খেলি মেলি হয় এইটো হেৰি ব্ৰাদাৰ অ' কি পেলালা আজৰি হ'ল মোৰ আজি খেলোঁতে খেলোঁতে জুইট বুলিহে পাতিছে ঠিকে আছে সেইটো উল্টা হৈ আছে এইটো এনেকৈ চিধা খোৱা লালা কোৱা ঠিকে আছে হ'ব হ'ব ঠিক আছে তেওঁ টিপি লোৱা